Hello everyone, mor punoti video la apnalo sokoluke swagatam janaisu akha koru apnalo sokole bhale ase aru aji hol rongor utsob sokoluke happy holi aru ami dutai te aisu amar mane osorde alohi ghorot aisu mane pedir ghorot aisu a rong disa mor mukhon sage bar aru aji pura rod dise moja lagibo mane holi kheli pelai ekedin pura rod tu nasile na pura thanda thanda lagisile aru jodi heneke holi khelibo lagile hoy garunde kiman কষ্ট হলে হয় তবে আজি পুরা গরম দিছে রোটিয়া কারণে পুরা আজি হলি খেলিম না কো যাও দেখাম আপনা লোকক আৰু পৰিমাণটো যাবৰ ইচ্ছা যোৱা নাই কিন্তু এটা মোক জোৰ কৰি কৰি লৈ আহিছে কিন্তু চাই লও দেখাই থাকিম আপনা লোকক গাধু লাগি হল কিয় কোনে থব দিছে ইমান ৰাতি পুৱাই এ পেহাৰ বেহিক দিয়ক ভাল লাগিলে আহি পেলাই পেহীহঁতৰ ঘৰত ফাৰ্ষ্ট টাইম আহিলো কেনেকুৱা লাগিলে আজি বঢ়িয়া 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 লাগিছে আৰু বাবু কত মানে বাইদেউহঁতৰ দোকান আছে ঘৰো আছে পিছফালে একেলগে সিহঁতৰ ঘৰত আহিছো বাইদেউক দিলো হলে আৰু এই মাইনা হেপি হলি কৈ দিয়া এবাৰ হেপি হলি কৈ দিয়ক হেপি হলি আৰু এতিয়া ফটো চটো উঠি আৰু যাম আমি আৰু এইফালে চাওক আগফালে একদম হলি দি আছে হলিতো দিব দি পেলাই পইচা দিব লাগে বোলে বাচ্চাবিলাকে আৰু এইবিলাকে ফুটি পায় ৰাস্তা ক্লিয়াৰ আৰু আমি বাইদেউহঁতৰ ঘৰত আহিছো আমি কোৱা নাই আগতে পুৰা মনে মনে গৈ পেলাই দিয়ে এই সোপা হলি লৈ আহিছে সিহঁতক দিব লাগিব মনে মনে যাম আহিছো মনে অলপমান দিবা হেপি হলি এ ভিনদক দি আছে ভিনদক হেপি হলি বাইদেউ দিবা নাই তোমাৰ এইটো মাইনা ৰং দিব লাগিব আমি হেপি হলি মাইনা অলপ দিয়া অলপ দিয়া হেপি হলি খুড়ি নাই সময় নাই আৰু এতিয়া আমি তললৈ নামি আহিলোঁ মানে পোৱালিকেইটাৰ লগত অলপ খেলোঁ বুলি তলতে আহিলোঁ দেখিছেনে এই গোটেইকেইটা কেনেকৈ দৌৰি আছে আৰু এয়া এইফালে অকণমানি টিকলিজনীয়ে তাই ধুনীয়াকৈ মোক লগাব দিছে হলি আৰু তাই বৰ মৰম লগা আচলতে তাই শান্তও হয় কিন্তু বাকীকেইটা বৰ দুষ্ট সেইকেইটা সিহঁতকেইটা মানে অলপমান দৌৰি থাকে তাই মানে কিবা ক'লে ধুনীয়াকৈ শুনে আৰু তাই এতিয়া মোক লগাব হলি ধুনীয়াকৈ এয়া চাওক ধুনীয়াকৈ মোক হলি লগাই দিছে বৰ মৰম লাগিছে দেই
আর এইফালে মোমায়েকক লগাই দিছে দুইটাকে দেখিছে নে ইমান ধুনিয়াকে হলি দিছে মামি আকো ইমান মরম করে শুন আইও হলি দিব আহিছো আমি তাই চিনিয়ে পোৱা নাই এই হেৰি আমি লোৱা নহ'ব হেপি হলি হালধীয়া দিয়া নীলা দিয়া নীলা পুরা জোর সবরে আর হোলি খেলব যাব এটা আমিও যাম আর কোথাও দেখাই থাকিম আর আমি আইসো এটা ফেন্সি বাপরে ফেন্সি সব তাতে পার্কিং না পাম পুরা স্কুটি খন ইয়াতে থাকছো এটা খোজকাড়ি আছো তালেকে চাও গৈ পেলাই পরিস্থিতি কেনেকুয়া হয় পুরা তাতে তো বহুত মানুষ থাকে না কেনেকুয়া দেখাইছে আপনার মূর এইবিল দাড়িতে বই গেছে কিছু মানে ভাল রং দিছে আর কিছু মানে বেয়া রং দিয়ে আমার তো ভালে হয় কিছু মানে বেয়া রং দিয়ে না না যায় মানে কবাত কবাত লাগি থাকে ধোয়ার পিছত এতিয়া মজাকে খেলিম আর তাতে গই চাই লও গই পেলা কি হয় তারপরা ওলাই আহি কিবাকে ফ্রুটস খাব লৈছো বাপরে ইমান বেশি মানে ডিঙিটো শুকাই গৈছে কিবা মানে রস থকা বস্তু খাব মন গৈছে।
আৰু আমি তাৰ পৰা আহিলো বাপৰে ভাগৰ লাগি গৈছে আৰু ডিঙি চিঙি শুকাই গৈছে এফালে কুঁহিয়াৰৰ ৰস আছে কুঁহিয়াৰৰ ৰস খাই লওঁ তাতে ফ্ৰুইটছ খালোঁ বাপৰে একদম এয়া চাওক ইয়াতে এক্সিডেণ্ট হৈছে পুৰা চানমাৰি টাৰ্ণিংটোতে পুৰা ব্ৰিজখন নাপাওঁতে এয়া চাওক এইখন গাড়ীখন ক'ত উঠি গৈছে চাওক এই গাড়ীখন পুৰা ডিভাইডাৰৰ ওপৰত উঠাই দিছে গছডালৰ কাৰণে ইফালে অহা নাই গছডালৰ কাৰণে এইটো ছাইডত আহিব নোৱাৰিলে গাড়ীখন মানুহ চানুহ কিবা হ'লনে নাই মানুহে একো অহা নাই চাওক এইখিনি জেগাতে হৈছে এক্সিডেণ্টটো এয়া চাওক গাড়ী ক'ত উঠাই দিছে বাপৰে ভয়ানক এক্সিডেণ্ট হৈ গ'ল এইখিনিত এয়া চাওক গাড়ী ক'ত উঠাই দিছে পুৰা ডিভাইডাৰৰ ওপৰত হা পুৰা চানমাৰি এইখিনিতে পুৰা এক্সিডেণ্ট হৈছে মানুহৰ ভিতৰত চাগে হোৱা নাই কাৰণ গাড়ীখন আগ চাইডটো অলপমান হেৰি হৈছে মানে পুৰা ডিভাইডাৰত উঠাই দিছে গাড়ীখন গছডাল গছকেইডাল যে আছে সেইটো কাৰণে মানে গাড়ীখন উল্টি নগ'লে সেইটো ছাইডত আপুনি আজিৰ দিনটো বহুত বেয়া আচলতে আমি গৈছোঁতো কিন্তু আমি পুৰা ছেফলি আহিছোঁ ইমান বেছি ভয়ানক মানে ইমান ড্ৰিংকছ কৰে ল'ৰাবিলাকে ল'ৰা বুলি নহয় মানে মেক্সিমাম ল'ৰা ছোৱালী চবে ড্ৰিংকছ কৰিছে আজি আৰু এনেকৈ গাড়ী চলাই বাপৰে বহুত ভয়ানক হৈ গৈছে আজিৰ দিনটো আমি গোটেই ঘূৰিলোঁতো আমি গম পাইছোঁ পুৰা হাতে হাতে অপেন মদৰ বটল লৈ পেলাই ঘূৰি আছে আজি ইমান বেছি ভয়ানক হৈ গৈছে বাপৰে এনেকৈ মই কিন্তু ফাৰ্ষ্ট টাইম এনেকৈ ওলাই আহিছোঁ আজি এইবাৰ মানে এনেকৈ হলি আমি জাষ্ট এনেই চাইছোঁ আৰু ফেঞ্চি বজাৰ গৈছোঁ কেনেকুৱা হেঁচা ঠেলা মানুহ একেবাৰে গম পায় চাগে আপোনালোকে প্ৰত্যেক বছৰে হয় কিন্তু আমি অলপ টাইমে থাকিবলৈ গুচি আহিছোঁ কাৰণ পৰিৱেশে তেনেকুৱা নহয় যে বেছি দেৰি তাতে এনজয় কৰিম একো এনজয় কৰিবলগা একো নহয় আমি গৈছোঁ জাষ্ট চাই কিনে গুচি আহিছোঁ দুকপিমান ফটো উঠিছোঁ সেয়া এতিয়া আৰু ঘৰ গৈ আছোঁ বাপৰে এক্সিডেণ্ট নহয়নো কি হ'ব হয়নে নহয় হেপী হলি পুৰা ভালো লাগিছে ওলাই কিন্তু এইটো আচলতে সাৱধান হ'ব লাগে আজিৰ ডেটত মানে এনেকৈ ড্ৰিংকছ কৰি এনজয় কৰিব নালাগে এনজয় কৰিছে ভালকৈ কৰিব লাগে হোলী খেলিছে ভালকৈ হোলী খেলক মানে বহুত বেছি ভয়ানক হৈ গৈছে উফ তো ফ্ৰেণ্ডছ ঘৰ আহি পাই গ'লোঁ এইমাত্ৰ পুৰা 4টা বাজিলে এতিয়া বহুত বেছি ভাগৰ লাগিলে পুৰা হোলী খেলিলোঁ আৰু অহাকাইলৈ নেখেলোঁ বাপৰে আজিয়ে খেলিলোঁ আৰু যি খেলিলোঁ বহুত বেছি ভাগৰ লাগে আচলতে হোলী খেলিলে আৰু ডিঙি চিঙি পুৰা শুকাই যায় পুৰা পানী খাই থাকিব মন যায় অলপ ওলাই গ'লোঁ যিহেতু আপোনালোকক দেখুৱাই দিলোঁ যি কি নহওক হোলী বুলি এটা ভিডিঅ' কৰি দিলোঁ আপোনালোকে চাব ভিডিঅ'টো এতিয়া পুৰা ফ্ৰেছ চেছ হৈ লওঁ পুৰা একদম কিবাকিবি লাগি গৈছে এতিয়া পুৰা পেটৰ ভোক একদম মূৰত উঠিছে একো খোৱা নাই ভাত খাওঁ এতিয়া 5টাই বাজিলে ভিডিঅ'টো ভাবিলোঁ এণ্ড কৰোঁ তো আজিৰ ভিডিঅ'টো পুৰা হোলীৰ ভিডিঅ' আপোনালোকে কেনেকুৱা পালে জনাব নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে অতি সোনকালে ন'টিফিকেশ্যন পায় তো আজিৰ ভিডিঅ'টোৰ পৰা মই ষ্টেপ বিদায় ল'লোঁ আকৌ এটা ভিডিঅ' অতি সোনকালে আহি আছে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেলটো ষ্টেম বেষ্ট তো আজিলৈ বাই বাই টেক কেয়াৰ এণ্ড লাভ ইউ অল আৰু শেষত হেপী হোলী সকলোকে।